নমস্কাৰ হঠাতে বৃদ্ধি পোৱা উষ্ণতাৰ ফলত সৃষ্টি হোৱা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যোৰহাট জিলাৰ সকলো চৰকাৰী প্ৰাদেশিকৃত ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানলৈ বিশেষ নিৰ্দেশনা জাৰি কৰিছে যোৰহাটৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকে গ্ৰীষ্ম প্ৰৱাহৰ ফলত উষ্ণতা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি যোৰহাট জিলাৰ বিদ্যালয়সমূহৰ কৰ্তৃপক্ষলৈ বহুকেইটা নিৰ্দেশনা জাৰি কৰা হৈছে সকলো শিক্ষানুষ্ঠানৰ মুৰববীসকলক তলত উল্লেখ কৰা নিৰ্দেশনাসমূহ মানি চলিবলৈ অনুৰোধ জনায় যোৰহাটৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক বুলি গগৈ ভূঞাই ৰাতিপুৱাৰ যি মৰ্ণিং এচেম্বলি হয় বিদ্যালয়ৰ মৰ্ণিং এচেম্বলি হয় চাহ থকা ঠাইত নহয় প্ৰেক্ষাগৃহ বা শ্ৰেণীকোঠাত অনুষ্ঠিত কৰিব লাগিব বহাৰ ব্যৱস্থা ভিৰ নহ'বৰ বাবে শ্ৰেণীকোঠাত তিনিজনতকৈ অধিক ছাত্ৰ ছাত্ৰীক এখন বেঞ্চত বহিবলৈ দিব নালাগে খোৱা পানীৰ ক্ষেত্ৰত বিদ্যালয় প্ৰশাসনে প্ৰতিটো শ্ৰেণীকোঠাৰ সন্মুখত বিশুদ্ধ আৰু নিৰাপদ খোৱাপানীৰ ব্যৱস্থা নিশ্চিত কৰিব লাগিব সকলো ছাত্ৰ ছাত্ৰীকে নিয়মীয়াকৈ পানী খোৱাৰ বাবে উৎসাহিত কৰিব লাগিব ইলেক্ট্ৰিক ফেন্সৰ ক্ষেত্ৰত সকলো শ্ৰেণীকোঠাৰ বৈদ্যুতিক ফেন কাৰ্যক্ষম হ'ব লাগিব আৰু অকাৰ্যকৰী ফেন মেৰামতি বা সলনি কৰাৰ বাবে তাৎক্ষণিক পদক্ষেপ গ্ৰহণ কৰিব লাগিব ইউনিফৰ্মৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ৰ ইউনিফৰ্মত ব্লেজাৰ কোট বা টাই পিন্ধিব নালাগে ছাত্ৰ ছাত্ৰীসকলে জোতা পিন্ধি অস্বস্তি অনুভৱ কৰিলে তেওঁলোকক চেণ্ডেল পিন্ধিবলৈ দিব লাগে আৰু মেডিকেল পটকলৰ ক্ষেত্ৰত দিছে যে যদি কোনো ছাত্ৰ ছাত্ৰীয়ে উষ্ণতা বৃদ্ধিৰ বাবে অস্বস্তি অনুভৱ কৰে বা অস্বস্তিৰ লক্ষণ দেখা যায় তেন্তে তেওঁলোকৰ অভিভাৱক তৎক্ষণাত অৱগত কৰিব লাগিব আৰু ওচৰৰ চিকিৎসালয়ৰ পৰা সহায়ৰ বাবে তৎকালীন ব্যৱস্থা কৰিব লাগিব আৰু বাহিৰৰ কাম কাজৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছে অত্যন্ত গৰমৰ এই সময়ছোৱাত ছাত্ৰ ছাত্ৰীৰ বাবে বাহিৰৰ সকলো কাম কঠোৰভাৱে পৰিহাৰ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু যি ষ্ট্ৰীট ভেণ্ডাৰ্ছ থাকে তেওঁলোকৰ ক্ষেত্ৰতো নিষেধাজ্ঞা দিয়া হৈছে বিদ্যালয় চৌহদৰ ওচৰত কোনো ৰাজপথত বিক্ৰেতাক সামগ্ৰী বিক্ৰী কৰিবলৈ অনুমতি দিয়া নহ'ব আৰু বিৰতিৰ সময়ত ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয় চৌহদৰ পৰা ওলাই যাব নোৱাৰিব বুলি নিৰ্দেশনা দিছে আৰু এই নিৰ্দেশনা প্ৰতিখন বিদ্যালয় চৰকাৰী হওক প্ৰাদেশিকৃত হওক বা ব্যক্তিগত খণ্ডৰ হওক মানি চলিবলৈ জনোৱা হৈছে